এখন বাইকত আহিব দুটা দুর্বৃত্ত দুয়োজনে পিন্ধি থাকিব হেলমেট দুর্বৃত্তৰ টার্গেট হ'ব পাৰে আপুনিও গুৱাহাটী মহানগৰীৰ বাবে এতিয়া স্বাভাৱিক ঘটনা মহিলাৰ ডিঙিৰ পৰা চেইন কাঢ়িনিয়াৰ ঘটনা দিনৰ পোহৰতো এতিয়া ৰাজপথলৈ ওলাবলৈ ভয় কৰে মহানগৰীৰ যুৱতী আৰু মহিলাই কাৰণ এয়া মহানগৰীত পুনৰ চেইন চুৰিৰ ঘটনা ঘটনাৰ স্থান মহানগৰীৰ হেঙেৰাবাৰীৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপত পুৱাই পিষ্টল দেখুৱাই মহিলাৰ ডিঙিৰ পৰা দুৰ্বৃত্তই টানি লৈ গ'ল সোণৰ চেইন সন্তানক বিদ্যালয়ত থৈ ঘৰলৈ উভতিছিল মহিলাগৰাকী সঁচাই হওক বা মিছাই হওক পিষ্টল দেখুৱাই মহিলাৰ ডিঙিৰ পৰা চেইন টানিবলৈ অহা চিলনী চোৰক খেদি যাবলৈও এতিয়া সাহস গোটাব নোৱাৰা অৱস্থা হ'ল সৰ্বসাধাৰণৰ आज सुबह बच्ची को छोड़ने के लिए आए तो छोड़ के आ रहे तो एकदम मैंने दो आदमी आए थे बैक बाइक के ऊपर तो सडनली आके ना चेन लेके चले गए थे चेन लेके चले गए पिस्टल दिखाया था हाँ पिस्टल दिखाया था कैसे मतलब कैसे पिस्टल कैसे एक आदमी नीचे था एकदम चेन खींच के वो बाइक के ऊपर चढ़ गया था हम खींचने के लिए ट्राई किए थे तो आधा से आधा खींचे थे तो गन दिखाया था एकदम छोड़ दिया था जान के बराबर तो कुछ नहीं आता इसमें सोना तो आज नहीं तो कल भी ले सकते हैं थी मेरे फ्रेंड की हाँ, उसके बाद वो भी ट्राई किए थे तो गन देख के तो छोड़ दिए तो वो आधा आप मैंने एक सेकंड में जैसे कि आया तो लेके चले गया স্মার্ট আৰক্ষীক জুলুকা জুলুকে পানী খুৱাইছে সাধাৰণ চিলনিচোৰে প্ৰাতঃ ভ্ৰমণলৈ অহা আৰক্ষী বিষয়াৰ মোবাইল কাঢ়িনিয়াৰ পাছতো নীৰৱ নিৰ্বিকাৰ মহানগৰ আৰক্ষী এতিয়া প্ৰশ্ন হয় সাধাৰণ চিলনিচোৰৰ সন্ত্ৰাসৰ পৰা কেতিয়া পৰিত্ৰাণ পাব মহানগৰবাসীয়ে দুজনেই আছিল মানে এই ধৰিব গ'ল ধৰিব যোৱাতে মানে পিছত যোনখন চেন্ট আনিছে সি বোলে পিষ্টল লৈ লৈ কিনে দেখা যায় এইটো ভয়ত এটা মাইকী আমাৰ ঘৰৰ এইপিনে পলোৱা এটা এইখিনি যাত চেনখন টানি সি এইপিনে গৈছে মানে পিষ্টলৰ ঘৰতে মানে এইখিনি চাইডত হৈ গ'ল মানে মানুহ মানে এইখিনিতে ৰাতিপুৱা 7:30 বজাৰে এই বস্তুটো এই ঘটনাটো হ'ল মানে কোনখিনি জেগাটো এইটো এঙ্গাবাৰী ফৰেষ্ট গেট নিয়াৰ DC অফিচ আমাৰ DC অফিচ এইখিনিয়ে আছে নুনমাটিৰ পৰা অজয় বৰ্মন News18 অসম নৰ্থ ইষ্ট